Rajya Sarkar bondhor aji chaturthotu din. Motor poribahan santhai ghoshona kora bondho ajio obyahoto ase. Montrire hua alochona byartho hoat onirdishtokalin bas sewa bondho hoi ase bortomaneo. Mongolir Bhebbar ghator pora jabologiya jatrihokolor majot hahakar obostha. Mongolir pora bibhinno sthanoloi jabologiya jatrihokolor majot hahakar kiba byabostha grohon koriboloi ei khetrot sarkaroloi ahban jonaise bhuktobhogi jatrihokole. আগবাৰ সময় আমাৰ মঙ্গলৰ পৰা আমাৰ সাংবাদিক নবজ্যোতি মহন্তৰ এক ৰিপৰ্ট মঙ্গলৰ ভেবাৰ ঘাটত যেহেতু ৰাজ্যজুৰি চকা বন্ধৰ ঘোষণা কৰিছিল মটৰ পৰিবহণ সন্থাই আৰু বাস ভাড়াৰ বৃদ্ধিৰ দাবী তেওঁলোকে এই যে চকা বন্ধ ঘোষণা কৰিছিল আৰু ইয়াৰ পিছতে তেওঁলোকৰ যে প্ৰতিবাদ তথা তেওঁলোকৰ যে চকা বন্ধ কাৰ্যসূচী বৰ্তমান অব্যাহত আছে আজি কিন্তু দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা কিন্তু কোনো ধৰণৰ বাস চলাচল কৰা নাই আৰু বাস চলাচল নকৰাৰ লগে লগে যথেষ্ট যি যাত্ৰীসকল আছে তেওঁলোকৰ কিন্তু অসুবিধাৰ সন্মুখীন হৈছে কি ক'ব যথেষ্ট বাস বন্ধ চৰকাৰৰ কোনো এতিয়ালৈকে পৰিবহণ মন্ত্ৰীৰ লগত পৰিবহণ যি মন্ত্ৰীৰ লগত তেওঁ আলোচনাত বহিছিল কিন্তু সফল নহ'ল হয় এইটো বহুত এই জনসাধাৰণৰ অসুবিধাৰ সন্মুখীন হৈছে এই ক্ষেত্ৰত যে অসম চৰকাৰে যিটো আকৰগজৰ মনোভাৱ লৈছে এই আকৰগজ মনোভাৱ পৰিহাৰ কৰিব লাগে আৰু বাছ সন্থাৰ লগত বুজাবুজিৰে বাছটো চলিব লাগে জনসাধাৰণক যিটো অসুবিধা আছে অসুবিধাটো সমাধান কৰিবৰ বাবে আমি অসম চৰকাৰ আৰু পৰিবহণ বিভাগৰ পৰা আহ্বান জনাইছোঁ আৰু চৰকাৰখনে এই ক্ষেত্ৰত যি তৎপৰতা গ্ৰহণ কৰিব লাগিছিলে তৎপৰতা গ্ৰহণ কৰাত অসম চৰকাৰখন সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে এটা বিয়াগম পৰিবহণ বিভাগ থাকোঁতেই এই পৰিবহণ বিভাগটো সামগ্ৰিকভাৱে ব্যৰ্থ হৈছে আৰু চৰকাৰলৈকে আমি এটাই আহ্বান জনাইছোঁ যে বাছ ভাড়াও বৃদ্ধি হ'ব নালাগে আৰু চৰকাৰৰ যিটো ৰাজহুৱা পৰিবহণ ব্যৱস্থা আছে চৰকাৰে যিসমূহ এই পৰিবহণ নিগমৰ আণ্ডাৰ বাছসমূহ আছে সেইসমূহ দৰকাৰ হয় সাধাৰণ যাত্ৰীৰ কাৰণে ৰাজহুৱা আমাৰ যিসমূহ এই বেচৰকাৰী আস্থানৰ পৰাই দৰকাৰ চলাচল কৰাব লাগে আৰু কোনো কাৰণত বাছ ভাড়া বৃদ্ধি হ'ব নালাগে আৰু 100% যাতে বাছত যাত্ৰী কঢ়ি দিওঁ যাতে কৰোণাৰ কাৰণে যাতে জনস্বাস্থ্যৰ প্ৰতি এক যাতে ভাবুকি নাই সেই দিশটো যাতে চৰকাৰে সঠিকভাৱে আগবঢ়াই নিয়ে আমাৰ বহুতো অসুবিধা হৈ আছে আমাৰ ডাবল আমি এতিয়া মানে অফিচ কৰিব পৰা নাই আমি বহুতো অসুবিধাত ভুগি আছোঁ এতিয়া সেইটো চৰকাৰৰ ফালৰ পৰা কিবা ব্যৱস্থা ল'ব লাগে সেইটো আমাৰ অকল যাত্ৰী যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বিভিন্ন স্থানলৈকে অফিচলৈকে যোৱাই হওক বা অন্যান্য স্থানলৈকে যোৱা লোকসকলে কিন্তু এই ধৰণে গোলাঘাটত আচ্ছাৰ প্ৰতিবাদ সাংসদ পল্লৱ লোচন দাসৰ প্ৰতিকৃতিত দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে গোলাঘাট জিলা চাহ জনজাতি সন্থাই চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি ভিত্তিহীন বুলি মন্তব্য কৰাৰ পাছতে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় গোলাঘাটৰ তেতেলী তলত এই প্ৰতিবাদ সাব্যস্ত কৰি চাহ শ্ৰমিকৰ মজুৰি 351 টকালৈ বৃদ্ধিৰ দাবী তোলে চাহ জনজাতি সন্থাই লগতে সাংসদ পল্লৱ লোচন দাসক এনে মন্তব্য পুনৰাই নকৰিবলৈ সকিয়নি প্ৰদান কৰে আচ্ছাই আমি ধিক্কার জনাইছো বিজেপির বিশ্বপুখরাত পড়ি পল্লব লোচন দাসে নিজের বিবেক আর জ্ঞানক বন্ধ করে রাখছে বলে আমার সন্দেহ হয়েছে তাকে বিক্রি করেছে বলে আমার সন্দেহ হয়েছে আর অতি শীঘ্রে পল্লব লোচন দাসক আমি সুমতি দিয়ার ভগবানের প্রার্থনা জনাইছো পল্লব লোচন দাসক আমি এটা কথা ইয়ারপর স্পষ্ট করেছি পরবর্তী সময়ত যদি অসম চাহজনী ছাত্র সন্থার এই দাবী সমূহ যদি তৃচ্ছত আসলে মন্তব্য দিব আর চাহ জনগোষ্ঠীর মৌলিক সমস্যা সমূহ যদি সমাধান নকৰিব তেনে পরবর্তী সময়ত কিন্তু জঙ্গিতকৈ জঙ্গি আন্দোলন গঢ়ি তোলা বাধ্য তার কারণে সম্পূর্ণ কিন্তু এনেবোৰ মজুরি বৃদ্ধি পি এফত মজুরি কর্তন কর্মক্ষেত্রের অতিরিক্ত